মৰমৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ এই ইউটিউব চেনেল ও মোৰ এই ই লাৰ্ণিং প্ৰক্ৰিয়ালৈ সকলোকে স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে তোমালোকৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ এডমিশ্যন প্ৰক্ৰিয়া ইতিমধ্যে সমাপ্ত হৈছে। যদিও এডমিশ্যন প্ৰক্ৰিয়া সমাপ্ত হৈছে, কিন্তু এই মহামাৰী কৰোণাৰ ভয়াৱহতাৰ বাবে আমাৰ সাধাৰণ শ্ৰেণীকোঠাৰ ক্লাছবিলাক আৰম্ভ কৰিব পৰা হোৱা নাই। গতিকে এই কৰোণাৰ ভয়াৱহতা অনাগত কিমান দিনলৈ চলি থাকিব তাক লৈ আমি সম্পূৰ্ণৰূপে অনিশ্চয়তাত ভুগি আছোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ শৈক্ষিক দিশত যাতে কোনো ধৰণৰ বাধাৰ সন্মুখীন সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি মই এই অনলাইনৰ জৰিয়তে, ই লাৰ্ণিঙৰ জৰিয়তে তোমালোকক যিমান পাৰোঁ ইকনমিক্সৰ ওপৰত, হায়াৰ ছেকেণ্ডাৰী প্ৰথম বৰ্ষৰ ইকনমিক্সৰ ওপৰত আলোচনা কৰিবলৈ চেষ্টা কৰিম। গতিকে তোমালোকে মোৰ ভিডিঅ'বিলাক খুব মনোযোগ সহকাৰে আৰম্ভণিৰ পৰা শেষলৈকে শুনিবা। আশা কৰোঁ তোমালোক সকলোৱে অধিক লাভান্বিত হ'ব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, ইকনমিক্স এটা খুবেই ইণ্টাৰেষ্টিং ছাবজেক্ট। গতিকে এই ছাবজেক্টটো তোমালোকে আৰম্ভণিৰ পৰাই খুব মনোযোগ সহকাৰে, একাগ্ৰতাৰে পঢ়িবা, তেতিয়া পিছলৈ তোমালোকক ভিন্ন ক্ষেত্ৰত বহুত সহায়ক হ'ব। কিছুমানে ভাবে অৰ্থনীতি বিজ্ঞান বা ইকনমিক্স খুবেই টাফ ছাবজেক্ট, হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পৰাই ভাবে, প্ৰথম বৰ্ষৰ পৰাই, যে ইকনমিক্স খুব টাফ ছাবজেক্ট, আমি নোৱাৰিম। একচুৱেলি তেনেকুৱা কোনো কথা নহয়। মই ভাবোঁ ইকনমিক্স খুবেই এটা ইণ্টাৰেষ্টিং আৰু খুবেই আমোদজনক এটা ছাবজেক্ট। আৰু চবতকৈ ডাঙৰ কথা হ'ল, ই আমাৰ দৈনন্দিন জীৱনৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ ছাবজেক্ট। যি ছাবজেক্টটো পঢ়িলে আমি আমাৰ দৈনন্দিন যি আমাৰ জীৱন যাত্ৰা, ই আমাৰ কাৰণে বহুত সহজ হৈ পৰে। গতিকে ইকনমিক্স কোনো টান ছাবজেক্ট নহয়। ইয়াতে কেৱল অলপ ডিফাৰেঞ্চটো হ'ল, তুমি অন্যান্য সাধাৰণ ছাবজেক্টবিলাক তুমি মুখস্থ কৰিব পাৰা, কিন্তু ইকনমিক্সত তুমি মুখস্থটো অলপ কমকৈ কৰিব লাগিব, বাট বুজিব লাগিব বেছি। আৰু এনেকুৱা কোনো কথা নহয় বোলে বহুত টাফ কথাবিলাক আমাৰ বুজিবত প্ৰব্লেম হ'ব, তেনেকুৱা একেবাৰেই নহয়। অতিকে সহজ, ই তোমাৰ লগত, দৈনন্দিন তোমাৰ লগত জড়িত, মোৰ লগত জড়িত বিষয়বস্তুসমূহক সামৰিয়ে এই ইকনমিক্সৰ সৃষ্টি। গতিকে ই কোনো টান ছাবজেক্ট নহয়, ই বহুত ইণ্টাৰেষ্টিং হয়। কেৱল তুমি ইয়াক বুজিব লাগিব, ইয়াক নুবুজাকৈ তুমি মুখস্থ কৰিলে নহ'ব, বস্তুবিলাক বুজি পোৱাকৈ হ'ব লাগিব। তুমি যদি কনচেপ্ট থাকে তোমাৰ, যদি ধাৰণা থাকে, তেতিয়াহ'লে তুমি খুব সুন্দৰকৈ লিখিব পাৰিবা পৰীক্ষাত, আৰু ইকনমিক্স তেতিয়া তোমাৰ কাৰণে খুবেই ইণ্টাৰেষ্টিং হৈ উঠিব। আৰু বৰ্তমানটো তোমালোকে গমেই পাইছা যে হায়াৰ ছেকেণ্ডাৰী প্ৰথম বৰ্ষৰ অ' দ্বিতীয় বৰ্ষৰ ইকনমিক্সৰ যিটো আগৰ ছিলেবাছ, প্ৰিভিয়াছ ইয়াৰ্ছবিলাকৰ যিটো ছিলেবাছ, সেইটো এইবাৰ চেঞ্জ হৈছে। গতিকে তোমালোকৰ পৰা এইটো ছেশ্যন, অৰ্থাৎ 2020-21 যিটো ছেশ্যন, তোমালোকৰ ছেশ্যনৰ পৰা ছিলেবাছ, এটা নতুন ছিলেবাছ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে ইতিমধ্যে এনাউন্স কৰিছে। তো এইটো ছিলেবাছ মতেতো গোটেই কোর্সটো আৰু বহুত বেছি ইণ্টাৰেষ্টিং হৈ পৰিছে। তোমালোকে প্ৰথম বৰ্ষত পঢ়িব লাগিব ফাৰ্ষ্ট পাৰ্টত মাইক্ৰ' ইকনমিক্স, যাক আমি ব্যষ্টিবাদী অৰ্থবিজ্ঞান বুলি কওঁ, আৰু ছেকেণ্ড পাৰ্টত আছে আমাৰ ষ্টেটিষ্টিকেল ইকনমিক্স, পৰিসাংখ্যিক অৰ্থবিজ্ঞান। ঠিক তেনেকৈ দ্বিতীয় বৰ্ষত আৰু ফাৰ্ষ্ট ইয়াৰত তোমালোকৰ 50+50 100 মাৰ্কছৰ ফাইনেল পৰীক্ষা হ'ব। দ্বিতীয় বৰ্ষত ঠিক তেনেকৈ তোমালোকে প্ৰথম পঢ়িব লাগিব মেক্ৰ' ইকনমিক্স, সমষ্টিবাদী অৰ্থবিজ্ঞান পাৰ্ট 1, আৰু এইটোত তোমালোকৰ ফাইনেল পৰীক্ষাত আহিব এইটোৰ পৰা 40 মাৰ্কছ। আৰু ছেকেণ্ড পাৰ্ট পঢ়িব লাগিব তোমালোকে ইণ্ডিয়ান ইকনমিক ডেভেলপমেণ্ট, ভাৰতীয় অৰ্থনৈতিক উন্নয়ন, যাৰ পৰা ফাইনেলত থাকিব 40 মাৰ্কছ। টোটেল তোমালোকে ফাইনেল এক্সাম দিব লাগিব 80 মাৰ্কছৰ 3 ঘণ্টাৰ পৰীক্ষা।
যিটো নেকি আগতে 3 ঘণ্টাত 100 মাৰ্ক আছিল। প্লাছ লগতে 20 মাৰ্কছ তোমালোকৰ এছাইনমেণ্টৰ ওপৰত দিছে, যে তোমালোকক কিবা এটা নিৰ্দিষ্ট টপিক এটা কলেজৰ পৰা ছিলেক্ট কৰি দিব, তোমালোকে সেইটো টপিকৰ ওপৰত এছাইনমেণ্ট প্ৰিপেয়াৰ কৰি ছাবমিট কৰিব লাগিব। আৰু যদি তোমালোকৰ এছাইনমেণ্টবিলাক বহুত ভাল হয় তেতিয়াহ'লে তোমালোকে বহুত এটা ভাল মাৰ্কছ পাবা 20ৰ ভিতৰত, কি জানিবা তুমি 20ও পাব পাৰা। গতিকে ইয়াতে যদি তুমি 20ৰ ভিতৰত এটা ভাল মাৰ্কছ 19 বা 18 বা 20 পাই যোৱা, তাতে যদি তুমি 3 ঘণ্টাত 80 মাৰ্কছৰ পৰীক্ষা দি নিশ্চয় ডেফিনেটলি তুমি ভাল মাৰ্কছ এটা কেৰি কৰিব পাৰা, তেতিয়াহ'লে তোমাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়াৰত বা ফাইনেল এক্সামত তোমাৰ ইকনমিক্সত এটা বহুত সুন্দৰ ধুনীয়া মাৰ্কছ আহিব আৰু তোমাৰ ৰিজাল্ট বহুত ভাল হৈ যাব। গতিকে এই সকলোবিলাক দিশত লক্ষ্য ৰাখি তোমালোকে ইকনমিক্সটো খুব গুৰুত্ব সহকাৰে প্ৰথমৰ পৰাই পঢ়িবা। আৰু যদি তোমালোকে কিবা অসুবিধা পোৱা তেতিয়াহ'লে মোক জনাবা, মই যিমান পাৰোঁ তোমালোকক ব্যক্তিগতভাৱে সহায় কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ। ছাত্ৰ ছাত্ৰীসকল, মই আজি আহিছোঁ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ইকনমিক্সৰ এটা ইন্ট্ৰডাক্টৰী ক্লাছ হিচাপে তোমালোকৰ মাজলৈ আহিছোঁ। তো তোমালোকে ভিডিঅ'টো খুব মনোযোগ সহকাৰে শুনিবা, যে আমি কেৱল শুনি থাকোঁ ইকনমিক্স, অৰ্থনীতি বিজ্ঞান, আৰু যিটো নেকি তোমালোকে ক্লাছ 9 হাইস্কুলৰ ক্লাছ 9 আৰু 10ৰ ছ'চিয়েল ছায়েন্সৰ এটা পাৰ্ট হিচাপে পাই আহিছিলা। গতিকে ইকনমিক্সৰ লগত তোমালোক নতুনকৈ পৰিচিত নহয়। তোমালোক হাইস্কুল বা এমই স্কুলত ছ'চিয়েল ছায়েন্স আমি যেতিয়াৰ পৰা পাই আহিছোঁ, আমি ইকনমিক্সৰ লগত ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি তেতিয়াৰ পৰাই পৰিচিত। কিন্তু নাইনৰ অহাৰ পিছত নাইন টেনত ডাইৰেক্ট ছ'চিয়েল ছায়েন্সৰ এটা পাৰ্টে হৈ গৈছে অৰ্থনীতি বিজ্ঞান। গতিকে তোমালোক সকলোৱে ইকনমিক্সৰ লগত বহুত আগৰে পৰাই জড়িত। গতিকে ইকনমিক্স বুলিলে কি বুজায় বা ইকনমিক্স মানে কি, কি কি ষ্টাডি কৰে সেইবিলাক, সেই বিষয়ে তোমালোক ইতিমধ্যে জ্ঞাত হ'লেও মই আকৌ বস্তুবিলাক অলপ মানে তোমালোকক ৰিমাইণ্ডাৰ হিচাপে আকৌ মনত পেলাই দিব বিচাৰিছোঁ, যে আমি সকলোৱে জানো ছাত্ৰ ছাত্ৰীসকল যে অৰ্থনীতি বিজ্ঞান, যাৰ ইংৰাজী প্ৰতিশব্দটো হ'ল ইকনমিক্স, এই ইকনমিক্স শব্দটো দুটা গ্ৰীক ভাষাৰ শব্দৰ পৰা উৎপত্তি হৈছে। এটা হ'ল ঐকস, গ্ৰীক ভাষাৰ শব্দ ঐকস, আৰু এটা হ'ল নমস। এই ঐকস আৰু নমসৰ পৰা ইকনমিক্স শব্দটোৰ উৎপত্তি হৈছে। ঐকস শব্দৰ অৰ্থ হ'ল পৰিয়াল আৰু নমস শব্দৰ অৰ্থ হ'ল নিয়ম। কি পালোঁ আমি, যে ইকনমিক্স শব্দটো দুটা গ্ৰীক ভাষাৰ শব্দ ঐকস আৰু নমসৰ পৰা উৎপত্তি হৈছে, য'ত নেকি ঐকস শব্দৰ অৰ্থ হ'ল পৰিয়াল আৰু নমস শব্দৰ অৰ্থ হ'ল নিয়ম। গতিকে এই গ্ৰীক শব্দ দুটাৰ অৰ্থৰ পৰা আমি ইকনমিক্সৰ অৰ্থ পালোঁ, বা এই শব্দ দুটাৰ ফালৰ পৰা আমি অৰ্থবিজ্ঞানক ক'ব পাৰোঁ যে ই হৈছে পৰিয়াল বা মানুহৰ জীৱনৰ পৰিচালনাৰ নিয়ম। অৰ্থাৎ ইকনমিক্সে কি কৰে, মানুহে পৰিয়াল বা মানুহৰ দৈনন্দিন জীৱন যাত্ৰা কেনেধৰণে পৰিচালনা কৰে সেই নিয়মবিলাকৰ বিষয়ে অৰ্থনীতি বিজ্ঞানে আলোচনা কৰে। এতিয়া কথাটো হ'ল যে অৰ্থনীতি বিজ্ঞানৰ আমি পালোঁ অৰ্থনীতি বিজ্ঞান কি, অৰ্থনীতি বিজ্ঞান দুটা শব্দৰ পৰা আহিছে ঐকস আৰু নমস। ঐকস মানে হ'ল পৰিয়াল, নমস মানে হ'ল নিয়ম। গতিকে আমি ক'ব পাৰোঁ অৰ্থনীতি বিজ্ঞান হ'ল পৰিয়াল বা মানুহৰ দৈনন্দিন জীৱন পৰিচালনাৰ নিয়ম। এতিয়া অৰ্থনীতি বিজ্ঞানৰ সংজ্ঞা যদি আমি বিচাৰিব যাওঁ সঠিক সংজ্ঞা, তেতিয়াহ'লে বৰ্তমান সময়লৈকে মোৰ দেন 15,000 ডিফাইনেশ্যন ইকনমিক্সৰ ওপৰত আছে। 15,000ৰ ওপৰতো ইকনমিক্সৰ সংজ্ঞা বিভিন্ন অৰ্থনীতিবিদসকলে আগবঢ়াইছে। কিন্তু আমি ইয়াতে মূলত আমাক প্ৰয়োজন অনুসৰি আমাক লগাকৈ অৰ্থনীতি বিজ্ঞানৰ মূল 3টা সংজ্ঞাৰ বিষয়ে আমি ইয়াতে আলোচনা কৰিব ওলাইছোঁ। আৰু তাৰে প্ৰথম সংজ্ঞাটো হ'ল সম্পদৰ সংজ্ঞা, অৰ্থাৎ যাক আমি ইংৰাজীত কওঁ কনচেপ্ট অফ ৱেলথ বা ৱেলথ ডিফাইনেশ্যন অফ ইকনমিক্স। অৰ্থনীতি বিজ্ঞানত অৰ্থনীতিৰ এই সম্পদৰ সংজ্ঞাটো আগবঢ়াইছিল এডাম স্মিথ,
আৰু এডাম স্মিথক আমি জানো, এডাম স্মিথ ইজ দ্য ফাদাৰ অফ মডাৰ্ণ ইকনমিক্স। তেওঁ হ'ল এডাম স্মিথ, তেখেত হ'ল অৰ্থনীতি বিজ্ঞানৰ পিতৃস্বৰূপে তেখেতক জনা যায়। তো এডাম স্মিথে কৈছিল যে অৰ্থ বিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান। এডাম স্মিথে কি কৈছিল যে ইকনমিক্স ইজ দ্য চায়েন্স অফ ৱেলথ, অৰ্থ বিজ্ঞান হ'ল সম্পদৰ বিজ্ঞান। স্মিথৰ মতে সম্পদ আহৰণ হৈছে মানুহৰ কাম কাজৰ প্ৰধান উদ্দেশ্য। আমি জানো প্ৰত্যেক মানুহ বা প্ৰত্যেক ব্যক্তিয়ে জীৱনত বিভিন্ন ক্ৰিয়া প্ৰক্ৰিয়া বা বিভিন্ন কাম কাজ কৰে, কোনেও এনে নাথাকে, কিবা নহয় কিবা এটা কৰি থাকে। এই যে প্ৰত্যেক মানুহবিলাকে বা প্ৰত্যেকজন মানুহে কিবা নহয় কিবা কৰ্মৰ সৈতে জড়িত, আৰু ইয়াৰ মূল কাৰণ হৈছে বা ইয়াৰ মূল উদ্দেশ্য হৈছে সম্পদ আহৰণ। সেইটোৱে কৈছে যে এডাম স্মিথৰ মতে সম্পদ আহৰণ হৈছে মানুহৰ কাম কাজৰ প্ৰধান উদ্দেশ্য। এতিয়া সম্পদ বুলিলে আমি কি বুজো? সম্পদ মানে এনেকুৱা এটা ৰিচোৰ্চ। অৰ্থনীতি বিজ্ঞানত সম্পদ মানে হ'ল যিকোনো উপযোগিতা সম্পন্ন দুৰ্লভ বস্তুক, যি আমাক কি দিব পাৰে, যিকোনো এটা মেটেলিক ৰিচোৰ্চেছ যি আমাক কি দিব পাৰে, উপযোগিতা দিব পাৰে, যে আমাক যিকোনো ধৰণৰ উপযোগিতা প্ৰদান কৰিব পাৰে বা যাৰ কিবা এটা ইউটিলিটি আছে, যাৰ পৰা আমি ইউটিলিটি পাওঁ, সেইটোৱে হ'ল অৰ্থনীতি বিজ্ঞানত সম্পদ। তো এডাম স্মিথে কি কৰিছিল, অৰ্থবিজ্ঞানৰ যোনটো সম্পদৰ সংজ্ঞা এইটো এডাম স্মিথে দিছিল। আৰু এডাম স্মিথে কৈছিল যে অৰ্থবিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান। এডাম স্মিথৰ মতে মানুহৰ অৰ্থনৈতিক কাম কাজৰ প্ৰধান উদ্দেশ্য হ'ল সম্পদ আহৰণ কৰা, আৰু অৰ্থবিজ্ঞানক আমি সম্পদ বুলিলে উপযোগিতা সম্পন্ন যিকোনো দুৰ্লভ বস্তুক, অৰ্থাৎ যিকোনো প্ৰিচিয়াছ মেটেল যাৰ নেকি কিবা ইউটিলিটি আছে, যি আমাক কিবা নহয় কিবা উপযোগিতা দিব পাৰে। এতিয়া আমি আহিম অৰ্থবিজ্ঞানৰ দ্বিতীয়টো সংজ্ঞা, সেইটো হ'ল কল্যাণৰ সংজ্ঞা। আৰু অৰ্থনীতিৰ এই কল্যাণৰ সংজ্ঞাটো আগবঢ়াইছিল বিশিষ্ট অৰ্থনীতিবিদ আলফ্ৰেড মাৰ্শাল। নামটো চাগে তোমালোকে শুনাই পাইছা ইতিমধ্যে, 19th পাই আহিছা চাগে, যে আলফ্ৰেড মাৰ্শালে কি কৈছিল, অৰ্থনীতিৰ ওপৰত কল্যাণৰ সংজ্ঞা আগবঢ়াইছিল। অৰ্থাৎ আলফ্ৰেড মাৰ্শালে অৰ্থনীতিৰ সম্পদৰ পৰিৱৰ্তে জনকল্যাণৰ ওপৰত অধিক গুৰুত্ব দিছিল, আৰু সেইকাৰণে মাৰ্শালে তেওঁৰ সংজ্ঞাটো সম্পদৰ ওপৰত আগ নবঢ়াই তেওঁ কিহৰ ওপৰত আগবঢ়াইছিল, কল্যাণৰ ওপৰত আগবঢ়াইছিল। মাৰ্শালে কি কৈছিল যে মানৱ জাতিৰ দৈনন্দিন জীৱনৰ কাৰ্যাৱলীৰ অধ্যয়নেই হৈছে অৰ্থবিজ্ঞান। ই কল্যাণ লাভৰ অৰ্থে প্ৰয়োজন হোৱা ভৌতিক আহিলাসমূহৰ উপাৰ্জন আৰু ব্যৱহাৰৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা ব্যক্তিগত সামাজিক কাৰ্যাৱলীৰ অধ্যয়ন কৰে। এডাম স্মিথে কৈছিল যে ইকনমিক্স ইজ দ্য চায়েন্স অফ ৱেলথ, অৰ্থবিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান। কিন্তু আলফ্ৰেড মাৰ্শালে তাৰ বিৰোধিতা কৰিছিল, তেওঁ কিহৰ ওপৰত গুৰুত্ব দিছিল, আলফ্ৰেড মাৰ্শালে সম্পদৰ পৰিৱৰ্তে জনকল্যাণৰ ওপৰত গুৰুত্ব দি তেওঁ অৰ্থনীতিৰ সংজ্ঞাটো এনেধৰণে আগবঢ়াইছিল যে মানৱ জাতিৰ দৈনন্দিন জীৱনৰ কাৰ্যাৱলীৰ অধ্যয়নী হৈছে অৰ্থবিজ্ঞান। যে মানৱ জাতিৰ দৈনন্দিন যি কাৰ্যকলাপ চলি থাকে, এই কাৰ্যকলাপসমূহৰ ষ্টাডিয়েই হ'ল ইকনমিক্স। ই কল্যাণ লাভৰ অৰ্থে প্ৰয়োজন হোৱা ভৌতিক আহিলাসমূহৰ উপাৰ্জন। যে আমি জানো আমি সকলো মানুহ কিবা নহয় কিবা কৰ্ম কৰোঁ আৰু তাৰ পৰা আমাৰ কি হয়, উপাৰ্জন হয়। সেই ভৌতিক উপাৰ্জন আৰু ব্যৱহাৰৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা ব্যক্তিগত সামাজিক কাৰ্যাৱলীৰ অধ্যয়ন কৰি আৰু আমি আমাৰ সেই উপাৰ্জনখিনি কেনেধৰণে কি কি কামত খটুৱাই আছোঁ সেই বিষয়ে কল্যাণৰ সংজ্ঞা অৰ্থাৎ ৱেলফেয়াৰ ডিফিনেশ্যনত আলোচনা কৰা হয়। গতিকে আলফ্ৰেড মাৰ্শালে কৈছে যে মানৱ জাতিৰ দৈনন্দিন জীৱনৰ কাৰ্যাৱলী অধ্যয়নেই হৈছে অৰ্থবিজ্ঞান, আৰু ই কি কৰে, আমি কল্যাণ লাভৰ অৰ্থে বিভিন্ন ভৌতিক আহিলাসমূহৰ পৰা কি কৰোঁ, আমি উপাৰ্জন কৰোঁ, আৰু আমি আমাৰ সেই উপাৰ্জিত ধনসমূহ সঠিকভাৱে ব্যৱহাৰ কৰি আছোঁনে নাই, আমাৰ যোনখিনি সামাজিক প্ৰয়োজন সেইখিনিত খটুৱাই আছোঁনে নাই, সেইবিলাকৰ বিষয়ে কি আলোচনা কৰে, অৰ্থবিজ্ঞানে আলোচনা কৰে। অৰ্থবিজ্ঞানৰ লাষ্ট সংজ্ঞাটো হ'ল দুষ্প্ৰাপ্যতাৰ সংজ্ঞা অৰ্থাৎ স্কাৰচিটি ডিফাইনেশ্যন। দুষ্প্ৰাপ্যতা মানে হ'ল নাটনি, বা আমি যাক অভাৱ বুলিও কওঁ, অভাৱ, নাটনি, তাকৰ বা অভাৱ। তো অৰ্থনীতিৰ এই দুষ্প্ৰাপ্যতাৰ সংজ্ঞাটো আগবঢ়াইছিল লণ্ডন বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ লায়নেল ৰবিনছে।
আৰু ৰবিনছে কৈছিল যে অৰ্থবিজ্ঞান হৈছে এক বিজ্ঞান যি অভাৱ আৰু বিকল্প ব্যৱহাৰযোগ্য সম্পদসমূহৰ মাজৰ সম্পৰ্ক হিচাপে মানৱ আচৰণ অধ্যয়ন কৰে। ইয়াতে মই আৰু অলপ কথা কওঁ যে আমি সকলোৱে জানো যে আমাৰ এইখন পৃথিৱীত বা ইকনমিত বা আমাৰ হাতত যিসমূহ সম্পদ আছে সেই সম্পদবিলাক স্কার্স সম্পদ, অর্থাৎ সম্পদবিলাক এভাইলেবল নহয়, সম্পদবিলাক এভাইলেবল নহয়, সীমিত সম্পদ, সীমিত সম্পদ। কিন্তু আমাৰ অভাৱবিলাক আকৌ আনলিমিটেড। ইকনমিক্সত এষাৰ কথাই আছে যে ৰিসোর্সেছ আর লিমিটেড বাট হিউম্যানস ওয়ান্স আর আনলিমিটেড, মানে মানুহৰ অভাৱসমূহ অসীম কিন্তু এই অভাৱ পূৰণ কৰিবৰ কাৰণে যিসমূহ আহিলা বা সম্পত্তিৰ বা সম্পদৰ দৰকাৰ সেই সম্পদসমূহ খুবেই তাকৰ বা লিমিটেড। গতিকে লায়নেলছ ৰবিনছৰ মতে এই যে আমি আমাৰ সীমিত সম্পদসমূহৰ সৈতে কেনেকৈ আমি আমাৰ অসীম অভাৱবিলাক পূৰণ কৰিব পাৰোঁ। সীমিত সম্পদ চাপোজ ধৰি লোৱা, আজি মোৰ হাতত 100 টকা আছে, এইটো হ'ল মোৰ সম্পদ, এইটো মোৰ ৰিচোর্স। আৰু 100 টকাটো এনেকুৱা নহয় বোলে বহুত বেছি, একদম সীমিত সম্পদ 100 টকা আছে, কিন্তু সেই অনুসৰি আকৌ মোৰ বিভিন্ন প্ৰয়োজনো আছে। চাপোজ 100 টকাত মই কি কিনিব লাগে, ইয়াৰ পৰা কিতাপো কিনিব লাগে, তাৰপিছত মই মোবাইলৰ ৰিচাৰ্জ কৰিব লাগে, তাৰপিছত মই বন্ধুৰ সৈতে মুভিও চাব লাগে। গতিকে মোৰ হাতত টকা আছে 100 টকা, কিন্তু মোৰ অভাৱকেইটা বহুত। বুকস কিনিব লাগে, মোবাইল ৰিচাৰ্জ কৰিব লাগে, মুভি চাব লাগে, টকা আছে 100, এইটো হ'ল লিমিটেড ৰিসোর্সেছ। বাট অভাৱ, এতিয়া যদি মই বুকস কিনিব যাওঁ ইয়াতে 100 টকা লাগি যাব, আকৌ যদি মই 100 টকাত বুকস কিনো তেতিয়াহ'লে মই মোবাইলৰ ৰিচাৰ্জ কৰিব নোৱাৰিম, যদি মই ৰিচাৰ্জ কৰোঁ তেতিয়াহ'লে মই আকৌ মুভি চাব নোৱাৰিম। মোৰ হাতত আছে 100 টকা আৰু মোৰ অভাৱ হ'ল তিনিটা অভাৱ, তিনিটা অভাৱ প্ৰত্যেকটোত 100 টকাকৈ খৰচ হৈ আছে। গতিকে মই ইয়াতে এটা সমস্যাত ভুগি আছোঁ, এইটোক ইকনমিক্সত কয় পচন্দৰ সমস্যা। তোমালোকে পিছলৈ ইয়াত বৃহৎভাৱে পাবা যাক আমি কওঁ প্ৰব্লেম অফ চইচ, অৰ্থাৎ পচন্দৰ সমস্যা। গতিকে লায়নেলছ ৰবিনছৰ মতে যে অৰ্থবিজ্ঞান হৈছে এনে এক বিজ্ঞান যি অভাৱ আৰু বিকল্প ব্যৱহাৰযোগ্য সম্পদসমূহৰ মাজৰ এক সম্পৰ্ক হিচাপে মানৱ আচৰণ অধ্যয়ন কৰে। এই যে আমাৰ সম্পদ, সম্পদটো সীমিত কিন্তু আমাৰ অভাৱ হ'ল অসীম। গতিকে আমি এই সীমিত সম্পদসমূহৰ সৈতে যদি আমি আমাৰ অসীম অভাৱবিলাক পূৰণ কৰিব যাওঁ তেতিয়াহ'লে আমি এটা সমস্যাত ভুগোঁ, আৰু সেই সমস্যাটো হ'ল পচন্দৰ সমস্যা। বোলে মই মোৰ এই সীমিত সম্পদখিনি ক'ত খটাম, প্ৰব্লেমছ অফ চইচ, মই এটা পচন্দৰ সমস্যাত ভুগিব লগা হয়। আৰু লায়নেল ৰবিনছে সেইটোৱে কৈছে যে অৰ্থবিজ্ঞান এনে এক বিজ্ঞান যি অভাৱ আৰু বিকল্প ব্যৱহাৰযোগ্য সম্পদসমূহৰ মাজৰ সম্পৰ্ক হিচাপে মানুহৰ আচৰণ অধ্যয়ন কৰে। অৰ্থাৎ এনেকুৱা ছিটুৱেশ্যনত যেতিয়া নেকি আমাৰ সীমিত সম্পদৰ সৈতে আমাৰ অসীম বা আনলিমিটেড ৱান্টছবিলাক ফুলফিল কৰিব লগা হয়, তেনে সময়ত মানুহে কেনেকুৱা আচৰণ কৰে সেই আচৰণৰ বিষয়ে অৰ্থবিজ্ঞানে অধ্যয়ন কৰে। গতিকে আশা কৰোঁ তোমালোক সকলোৱে অৰ্থনীতি বিজ্ঞানৰ এই তিনিওটা ডিফাইনেশ্যন খুব সুন্দৰকৈ বুজিব পাৰিছা। ছাত্ৰ ছাত্ৰীসকল, মই এতিয়া তোমালোকৰ সৈতে আলোচনা কৰিব ওলাইছোঁ যে অৰ্থনীতি বিজ্ঞান বা ইকনমিক্সক ইয়াৰ বিষয়বস্তুসমূহৰ ওপৰত ভিত্তি কৰি মূলতঃ দুটা ভাগত ভাগ কৰা হয়। তাৰে প্ৰথমটো ভাগ হ'ল ব্যষ্টিবাদী অৰ্থবিজ্ঞান আৰু দ্বিতীয়টো ভাগ হ'ল সমষ্টিবাদী। ব্যষ্টিবাদী অৰ্থবিজ্ঞানক ইংৰাজীত কোৱা হয় মাইক্ৰো ইকনমিক্স, আনহাতে সমষ্টিবাদী অৰ্থবিজ্ঞানক কোৱা হয় মেক্ৰো ইকনমিক্স। এই মাইক্ৰ ইকনমিক্সৰ মাইক্ৰ শব্দটো আহিছে গ্ৰীক শব্দ মাইক্ৰছৰ পৰা, মাইক্ৰছ, আৰু এই মাইক্ৰছৰ অৰ্থ হ'ল ক্ষুদ্ৰ, অৰ্থাৎ স্মল। আনহাতে
मैक्रो इकोनॉमिक्स और ए मैक्रो शब्द तो आहिसे ग्रीक शब्द मैक्रोसर पड़ा जार अर्थ होल बृहत बा बिग प्रकांड गतिके ए माइक्रो और मैक्रोर जी मूल अर्थ ए अर्थ दुटार पर आमी बुझिबो पारिलो जे माइक्रो इकोनॉमिक्स होल तेनेकुआ इकोनॉमिक्स बा तेनेकुआ अर्थविज्ञान जी की करे क्षुद्र क्षुद्र गुट समूह आलोचना करे आनहाते मैक्रो इकोनॉमिक्स होल तेनेकुआ अर्थविज्ञान बा अर्थनीति जी अर्थनीतिर प्रकांड गुटबिलाक आलोचना करे बा ई एटा डांगर बस्तु बा प्रकांड अर्थात इक आम ब्रीथ स्टाडीज बुलि कब पारो ए माइक्रो इकोनॉमिक्स और मैक्रो इकोनॉमिक्स और धारणा तो आरो अलग क्लियर करिबोलै आमी एटा उदाहरण लब पारो केने को उदाहरण ए जे जे आमी सिम कार्ड यूज करू आमार मोबाइलर कारणे सिम कार्ड SIM सिम कार्ड अर्थात इयार सम्पूर्ण मीनिंग टू कि आसिल सब्सक्राइबर आइडेंटिटी मॉड्यूल बा सब्सक्राइबर आइडेंटिफिकेशन मॉड्यूल बुली आमी कौ इजे जे मोबाइलर सिम कार्ड बर्तमान समयर जोनबिलाक सिम कार्ड अर्थात जोनबिलाक स्मार्टफोनर जोनबिलाक मैक्सिमम स्मार्टफोनर सिम कार्ड बिलाक होरु अर्थात आमी जा कि कौ माइक्रो कार्ड माइक्रो सिम बुली कौ अर्थात माइक्रो माने कि होरु आरो माइक्रो सिम कार्ड बिलाक आकु कोत थाके এই ডাঙৰ সিম কাৰ্ডটোৰ মাজত সৰু সৰুকৈ থাকে সৰু সৰু এটা দুটা তিনিটামানকৈ থাকে বৰ্তমান সময়ত এই যোনটো ডাঙৰ সিম কাৰ্ড ডাঙৰ সেইটো কওঁ আমি মেক্ৰো আৰু মেক্ৰোৰ ভিতৰত কি থাকে সৰু সৰু সিম কাৰ্ডবিলাক থাকে সেইবিলাক হ'ল মাইক্ৰো ঠিক তেনেকুৱা যে মাইক্ৰো ইকনমিক্স হ'ল সৰু ইকনমি অৰ্থাৎ অৰ্থনীতিৰ এটা ক্ষুদ্ৰ গোট सपोज धरी ललो ए बी सी डि एबिलाक एटा एटा अर्थनीतिक गुट बा उपादान एबिलाक होल एटा एटा माइक्रो गुट होरु होरु गुट किंतु मैक्रोत की होय मैक्रो धरी ललो एखिनि गुटाई खिनि एटा अर्थनीति डांगर अर्थनीति इयारे माजत ए बी सी डि एई सारियुटाक हामरी लय অধ্যয়ন কৰিছে অৰ্থাৎ মেক্ৰো ইকনমিক্সে কি কৰে অৰ্থনীতিৰ ক্ষুদ্ৰ ক্ষুদ্ৰ গোটবিলাকক কি কৰে পৃথক পৃথকভাৱে আলোচনা কৰে মাইক্ৰো ইকনমিক্সে পৃথক পৃথকভাৱে আলোচনা কৰে কিন্তু মেক্ৰো ইকনমিক্স কি কৰে এই ক্ষুদ্ৰ ক্ষুদ্ৰ গোটবিলাকক একেলগে সামৰি লৈ সামগ্ৰিকভাৱে ব্ৰিফ ষ্টাডিজ কৰে অৰ্থাৎ একেলগে অৰ্থনীতিৰ ক্ষুদ্ৰ ক্ষুদ্ৰ গোটবিলাকক একেলগে লৈ বৃহৎভাৱে অৰ্থাৎ সামগ্ৰিকভাৱে আলোচনা করে এই মাইক্রো আর মেক্রো অর্থাৎ মাইক্রো মানে আছিল ব্যষ্টিবাদী অর্থবিজ্ঞান আর মেক্রো মানে আছিল সমষ্টিবাদী অর্থবিজ্ঞান মাইক্রো মানে সরু সেকারণে ব্যষ্টি অর্থাৎ পার্সন ভেদে ব্যষ্টিবাদী মাইক্রো মানে সরু অর্থাৎ সিঙ্গল ইন্ডিভিজুয়াল ইন্ডিভিজুয়াল হলে আমি কও ব্যষ্টিবাদী আর মেক্রো মানে হল ডাঙর অর্থাৎ ডাঙর হলে যত কি হয় সকলো সামৰি লোৱা হয় অৰ্থাৎ এটা ইউনিট বা সমষ্টিক সামৰি লোৱা হয় সেইকাৰণে আমি ইয়াক কওঁ সমষ্টিবাদী অৰ্থবিজ্ঞান চোৱা মই সংজ্ঞাটো কেনেধৰণে আগবঢ়াইছোঁ যে মাইক্ৰ ইকনমিক্স বা ব্যষ্টিবাদী অৰ্থবিজ্ঞানত এটা অৰ্থনীতিৰ এখন উৎপাদন প্ৰতিষ্ঠান বা এজন ব্যক্তিৰ বিষয়ে অধ্যয়ন কৰে এই যে মই আগতে কৈ আহিলোঁ উদাহৰণত যে এ বি চি ডি এই প্ৰত্যেকটো এটা এটা অৰ্থনৈতিক গোট আৰু এই অৰ্থনৈতিক গোটবিলাকক ইণ্ডিভিজুৱেলি ষ্টাডিজ কৰে মাইক্ৰো ইকনমিক্সে অৰ্থাৎ ব্যক্তিগতভাৱে এজন এজনক বেলেগ বেলেগ পৃথক পৃথক ইণ্ডিভিজুৱেল ষ্টাডিজ মাইক্ৰো ইকনমিক্সে কৰে তো এইটো কৈছে যে ব্যষ্টিবাদী অৰ্থবিজ্ঞান এটা অৰ্থনীতিৰ বা এখন এটা অৰ্থনীতিৰ এখন উৎপাদন প্ৰতিষ্ঠান যেনেকুৱা এ এখন উৎপাদন প্ৰতিষ্ঠান বি এখন চি এখন বা এজন ব্যক্তিৰ বিষয়ে অধ্যয়ন কৰে এ বি চি ডি এইবিলাকক প্ৰত্যেকক এজন এজনকে অধ্যয়ন কৰে বা এজন ব্যক্তিৰ বিষয়ে ষ্টাডিজ কৰে একেলগে নকৰে প্ৰত্যেককে বেলেগ বেলেগকৈ কৰে এৰ বেলেগ বিৰ বেলেগ চিৰ বেলেগ ডিৰ বেলেগ
কিন্তু মাইক্রো ম্যাক্রো ইকোনমিক্সে কি করে এ বি সি ডি এই গোটেইকেইটা ব্যক্তি বা অর্থনীতির গুট এই গোটেইকেইটাক একেলগে লৈ স্টাডি করে। অর্থাৎ মাইক্রো ইকোনমিক্সের কাম হল সামগ্রিক অধ্যয়ন, আনহাতে ম্যাক্রোর কাম হল ইন্ডিভিজুয়াল স্টাডি, অর্থাৎ এক বেলেগ বিগ বেলেগকে সি দিক এওঁলোকক প্ৰত্যেকক পৃথক পৃথকভাৱে ষ্টাডিজ কৰে। মই আৰু অলপ কনচেপ্টটো ক্লিয়াৰ কৰিবৰ কাৰণে চোৱা কি কৰিছোঁ ইয়াতে, যে ই ব্যক্তিগত দৰ নিৰ্ধাৰণ, আয়, চাহিদা, উৎপাদন আদি নিৰ্ধাৰণ কৰে। কৈছে যে ব্যষ্টিবাদী অৰ্থবিজ্ঞানে ব্যক্তিগত দৰ নিৰ্ধাৰণ, এটা দ্ৰব্যৰ ব্যক্তিগত দৰ কিমান, প্ৰাইচ কিমান, আয় কিমান, বা এজন ব্যক্তিৰ আয় কিমান, এৰ আয় কিমান, বিৰ আয় কিমান, চিৰ আয় কিমান, ডিৰ আয় কিমান, এইবিলাকে ষ্টাডি কৰে মাইক্ৰো ইকনমিক্সে। যেনেকৈ কৈছে আকৌ চাহিদা, এটা দ্ৰব্যৰ চাহিদা কিমান, এইটো ষ্টাডি কৰে, এৰ চাহিদা কিমান, বিৰ চাহিদা কিমান, চি ডিৰ কিমান, বেলেগ বেলেগকে দেই, গোটেইকেইটাৰ একেলগে নহয়, এৰ বি চি ডিৰ চবৰে এক্সট্ৰা এক্সট্ৰাকে, বা এৰ উৎপাদন কিমান, বিৰ উৎপাদন কিমান, চিৰ উৎপাদন কিমান, এইবিলাক কোনে কৰে, মাইক্ৰো ইকনমিক্সে কৰে। আৰু এইকাৰণে মাইক্ৰো ইকনমিক্সক কি বুলি কোৱা হয়, দৰ তত্ত্ব, বা ইয়াক প্ৰাইচ থিয়ৰি বুলি জনা যায়। কিন্তু ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ সম্পূৰ্ণ বিপৰীত হ'ল সমষ্টিবাদী অৰ্থবিজ্ঞান। সমষ্টিবাদী অৰ্থবিজ্ঞান কি কৰে, যে সমষ্টিবাদী অৰ্থবিজ্ঞানত অৰ্থনীতি এখনৰ সামগ্ৰিক দিশটোক অধ্যয়ন কৰা হয়। এ বি চি ডি এইকেইটা আছিল অৰ্থনীতিৰ বিভিন্ন গোট। ব্যষ্টিবাদী বা মাইক্ৰো ইকনমিক্সে এওঁলোকক পৃথক পৃথকভাৱে ষ্টাডিজ কৰিছিল, এক বেলেগ, বিগ বেলেগ, চিগ বেলেগ, ডিগ বেলেগ। কিন্তু সমষ্টিবাদী অৰ্থবিজ্ঞানে কি কৰে, গোটেইকেইটাক সামৰি লৈ সামগ্ৰিকভাৱে অধ্যয়ন কৰে। যেনেকৈ চোৱা কি কৈছে, যে সমষ্টিবাদী অৰ্থবিজ্ঞানত অৰ্থনীতি এখনৰ সামগ্ৰিক দিশটোক অধ্যয়ন কৰা হয়। ই সাধাৰণ দৰ, অৰ্থাৎ দ্ৰব্যতাৰ সাধাৰণ নৰ্মেল প্ৰাইচ কিমান, বজাৰ দৰ কিমান, সাধাৰণ দৰ মানে হ'ল বজাৰ দৰ। এনেকুৱা নহয় যে দ্ৰব্যটো তুমি কিমান দামত কিনিছা, তুমি যদি দ্ৰব্যটো কোনোবা মনোপলি মাৰ্কেট বা তেনেকুৱা ছিটুৱেশ্যনত কিনা, কিজানিবা তোমাৰ পৰা দ্ৰব্যটোৰ দাম 10 টকা হোৱা সত্ত্বেও তোমাৰ পৰা 15 টকা ল'ব পাৰে। যেনেকুৱা লকডাউনৰ সময়ত কিছুমান দ্ৰব্যৰ দাম কি হৈছে, বেছিকৈ লৈছে কিছুমান কাষ্টমাৰৰ পৰা, গ্ৰাহকভেদে বেছি বেছিকৈ লৈছে। গতিকে দ্ৰব্যটোৰ দাম প্ৰকৃততে তোমাৰ পৰা কিমান লৈছে, সেইটো হ'ল মাইক্ৰো ইকনমিক্সৰ বিষয়বস্তু। কিন্তু দ্ৰব্যটোৰ সাধাৰণ দাম কিমান, বজাৰ দৰ কিমান, এইটো হ'ল মেক্ৰো ইকনমিক্সৰ বিষয়বস্তু। তাৰপিছত কৈছে যে আয়, আয় মানে ইয়াত আহি গৈছে নেশ্যনেল ইনকাম। মই মোৰ ব্যক্তিগত আয় কিমান, সেইটো মোৰ মাহিলী বা বছৰি মোৰ ব্যক্তিগত আয় বা উপাৰ্জন কিমান, সেইটো হ'ল মাইক্ৰো, মোৰ অকলে, যিহেতু এইটো হ'ল মোৰ ইণ্ডিভিজুৱেল ইনকাম। গতিকে মোৰ ইণ্ডিভিজুৱেল ইনকাম সদায় ক'ত পৰে, মাইক্ৰো ইকনমিক্সত। আনহাতে য'ত সকলোৰ বা সামগ্ৰিকভাৱে সকলোৰ ইনকাম সোমাই যাব, তাত সেইটো হ'ব মেক্ৰো ইকনমিক্স। গতিকে ইয়াতে কৈ দিছে যে ই সাধাৰণ দৰ, অৰ্থাৎ দ্ৰব্যটোৰ বজাৰ দৰ, আয় কিমান, অৰ্থাৎ সামগ্ৰিক মানে নেশ্যনেল ইনকাম, ৰাষ্ট্ৰীয় আয় কিমান, এটা বিত্তীয় বৰ্ষত দেশখনৰ ৰাষ্ট্ৰীয় আয় কিমান, আৰু নিয়োগৰ পৰিমাণ কিমান নিৰ্ধাৰণ হৈছে, এমপ্লয়মেণ্ট কিমান জেনেৰেট হৈছে, নেশ্যনেল লেভেলত এমপ্লয়মেণ্ট কিমান জেনেৰেট হৈছে, এই সকলোবিলাক ষ্টাডিজ কৰে সমষ্টিবাদী অৰ্থ বিজ্ঞানে। তাৰপিছত চাহিদাৰ উদাহৰণটো আমি ল'ব পাৰোঁ, যে চাহিদা, যে দ্ৰব্যটোৰ তুমি কিমান পৰিমাণে চাহিদা কৰিছা, বা তুমি এটা দ্ৰব্য এটা টাইমত কিমান পৰিমাণে চাহিদা কৰিছা, সেইটো হ'ল তুমি নিজে চাহিদা কৰিছা। গতিকে এইটো তোমাৰ ইণ্ডিভিজুৱেল ডিমাণ্ড, এইটো হ'ল যিহেতু ইণ্ডিভিজুৱেল অৰ্থাৎ ব্যক্তিগত, ব্যক্তিগত হ'লে ক'ত আহি যাব, মাইক্ৰো ইকনমিক্সত। আনহাতে এটা বিত্তীয় বৰ্ষত সামগ্ৰিক চাহিদা, অৰ্থাৎ যাক আমি এগ্ৰিগেট ডিমাণ্ড বুলি কওঁ, অৰ্থাৎ এটা বিত্তীয় বৰ্ষত দেশখনত উৎপাদিত বিভিন্ন দ্ৰব্য সামগ্ৰীবিলাক গ্ৰাহকে বা কনজিউমাৰে কিমান চাহিদা কৰিলে, সেইটো হ'ল মেক্ৰো ইকনমিক্সৰ বিষয়বস্তু। কাৰণ এগ্ৰিগেট ডিমাণ্ড বুলি ক'লে ইয়াতে নিৰ্দিষ্ট বিত্তীয় বৰ্ষটোত মানে দেশখনত উপলব্ধ সকলোবোৰ গ্ৰাহক, আটাইবোৰ গ্ৰাহকে কিমান চাহিদা কৰিছে, সেইটোক বুজাইছে। গতিকে এজন ব্যক্তিৰ চাহিদা হ'ল সদায় মাইক্ৰো ইকনমিক্সৰ বিষয়বস্তু। আনহাতে যেতিয়া সামগ্ৰিক চাহিদা হৈ পৰিব, ই হ'ব ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু। গতিকে ব্যষ্টিবাদী অৰ্থবিজ্ঞানক ই যিহেতু এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ লগত জড়িত, যে এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত দেশখনত কিমান এমপ্লয়মেণ্ট জেনেৰেট হ'ল, সেই বিষয়ে আলোচনা কৰি, গতিকে ব্যষ্টিবাদী অৰ্থবিজ্ঞানক কোৱা হয় নিয়োগ তত্ত্ব, অৰ্থাৎ এমপ্লয়মেণ্ট থিয়ৰি। আনহাতে সমষ্টিবাদী অৰ্থবিজ্ঞানক কোৱা হয় নিয়োগ তত্ত্ব, আৰু ব্যষ্টিবাদী অৰ্থবিজ্ঞানক কোৱা হয় দৰ তত্ত্ব, অৰ্থাৎ প্ৰাইচ থিয়ৰি।
গতিকে এই সকলোখিনি আটাইখিনি আলোচনাৰ পৰা আমি এটা কথা বুজিব পাৰিলোঁ যে ব্যষ্টিবাদী অৰ্থবিজ্ঞানে কি কৰে অৰ্থনীতিৰ বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ গোটবিলাকক পৃথক পৃথকভাৱে অৰ্থাৎ এক্সট্ৰা এক্সট্ৰাকৈ আলোচনা কৰে যেনে এক বেলেগ বিগ বেলেগ চিগ বেলেগ ডিগ বেলেগ কিন্তু সমষ্টিবাদী অৰ্থবিজ্ঞান হ'ল ই গোটেই সমষ্টিটোক আলোচনা কৰি লৈ কি কৰে ই একেলগে আলোচনা কৰে অৰ্থাৎ এ বি চি ডি এই গোটেইকেইটা ছাপোজ ধৰি লোৱা এ বি চি ডি ইয়াতে বেলেগ বেলেগকৈ কৰিছিল কিন্তু সমষ্টিবাদী অৰ্থবিজ্ঞানক এ বি চি ডি গোটেইকেইটাক একেলগে লৈ আলোচনা কৰে যেনেকৈ মই চাহিদাৰ উদাহৰণ দিলোঁ যে তুমি এটা দ্ৰব্য কিমান পৰিমাণে চাহিদা কৰিছা এইটো হ'ল ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু কাৰণ তাতে এজন ব্যক্তিৰ চাহিদা সোমাই আছে কিন্তু সামগ্ৰিক চাহিদা বুলি ক'লে তাতে দেশখনত এটা নিৰ্দিষ্ট বিত্তীয় বৰ্ষত সকলোবোৰ গ্ৰাহক বা কনজিউমাৰৰ চাহিদা সোমাই আছে গতিকে ই সামগ্ৰিক চাহিদা হ'ল সমষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু এটা দ্ৰব্যৰ তুমি কিমান দৰত কিনিছা সেইটো তোমাৰ পৰা কি জানিবা দুটকা এটকা বেছিও ল'ব পাৰে এইটো হ'ল মাইক্ৰ' ইকনমিক্সৰ বিষয়বস্তু ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু বাট দ্ৰব্যটোৰ সাধাৰণ বজাৰ দৰ কিমান এইটো হ'ল ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু গতিকে আশা কৰোঁ তোমালোক কথাখিনি সহজভাৱে বুজিব পাৰিছা মই যিমান পাৰোঁ তোমালোকক সহজতে বুজাবলৈ চেষ্টা কৰিছোঁ গতিকে মই মোৰ আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিব লৈছোঁ ধন্যবাদ।